গছজোপা চিনি পাইছেনে? এইজোপা গছ হ'ল কপাহৰ গছ। এই গছজোপা কপাহৰ মানে যেতিয়া মানুহৰ খুব মাথা বিষ হয়, যেতিয়া মাথা বিষ হয় ইয়াৰ পৰা যদি এনেকৈ কপাহ লৈ য'ত চক না কি ধুনীয়াকৈ ৰাখি থৈছে গছজোপা ঘৰৰ কাষতে। আজি বহুত দিনৰ মূৰত দেখা পালোঁ কপাহৰ গছ। চক কপাহটো যেতিয়া নেকি আপোনাৰ মাথা বিষ হয়, খুব মাথা বিষত এই কপাহটো খুব ঔষধি কাম কৰে। মানে কি আপোনাৰ যেতিয়া ইয়াত এই কপাহটো জ্বলাই আপুনি নাকৰ ওচৰত যেতিয়া ইয়াৰ পৰা ধোঁৱাটো ওলাব, সেই ধোঁৱাটো যেতিয়া যদি লৈ দিয়ে আপোনাৰ মাথা বিষ তৎকালীন ভাল হৈ যাব। এই কপাহটো আমাৰ সেইটো ছাইডত খুব কম। এতিয়া বৰ্তমান আমি আছোঁহি কলাবাৰী। কলাবাৰী কয় নাই দেখোন? কলাবাৰী কলাবাৰী কি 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 গাঁও জানে দেখোন? এতিয়া আমি এয়া পাছফালে এইটো প্ৰকাণ্ড এটা পুখুৰী, এইটো মোৰ লগত ভাইটি আহিছে, আমাৰ জানমণিহঁতো আহিছে, ইহঁতে ভিতৰত আছে সৰুটো ঘৰত। মানে কি আমাৰ হৰিভকতৰ শহুৰেকৰ ঘৰলৈ আহিলোঁ আজি, সেয়েহে এতিয়া বৰ্তমান আমি পুখুৰীত মাছ ধৰিম। প্ৰকাণ্ড পুখুৰী এইটো, এইফালৰ পৰা এনেকৈ কৰি ভেটি নতুনকৈ খান্দি চক এটা ডাঙৰ পুখুৰী খান্দি ৰাখিছে। আৰু এইফালে পুখুৰী মালিক এয়া দেউতা, হয় নহয় দেউতা? আপোনাৰ আপোনালোকৰ পুখুৰী হয় নহয় এইটো? এই জেগাডোখৰ নাম কি কয়? এইখন গণকগাঁও, কলাবাৰী গণকগাঁও, হয় নহয়? মানে আমাৰ সৰু ভাই, আমাৰ ভাই বোৱাৰী দেউতাক। এই কেইটামান কপাহৰ গুটি লৈ লৈছোঁ মই ঘৰত যাই কিনি, এই কপাহৰ গুটিকেইটা ৰুব লাগিব, মানে পচাম। তেতিয়া যদি হয় কাৰোবাক দৰকাৰ হ'লে মই মোটামুটি 3-4টামান গুটি লৈ যাম। মানে এইটো যিহেতুকে ঔষধি কাম, বহুত জেগাত পাবলৈ মানে আজিকালি কপাহৰ গছ প্ৰায় খুবেই কম। সেইটো কাৰণে মই আজি থাকোঁতে যেতিয়া পালোঁ মই ইয়াতে গুটি কেইটামান লৈ যাম, নি কিনি মই ঘৰত লগাম যিহেতুকে দৰকাৰ হয় মাছ ধৰিবৰ বাবে। ভাইটি আৰু শহুৰ দেউতা নামি গ'ল। চক জাল চুচুৱাবলৈ আৰম্ভ কৰি দিলে। এই সোমালে গৈ পানী দেখোন পোৱা আমাৰ মহাদেউ, মানে বিয়কৰ ঘৰলৈ আহিলে পানী নিজৰ একদম চক না পচন্দৰ তৰকা মানে শাক বুটলি আছে, কচু শাক চক লাগিছে না, মজা হৈ যাব আৰু। মাছ সেয়া চক কি ধুনীয়া মাছ, লোকেল মাছ আৰু এইবিলাক। সৌ দুজনী চক চেংমৰা বুটলত ব্যস্ত হৈ থাকিলে গৈ পানী। সৌ আকৌ শুই পাৰে পাৰে মাহী ঐ তুল তুল তুল, লোকেল চব্জি এইবিলাক মানে পাবলৈ নাই, বুজিছে নাই? চেংমৰা বহুসংখ্যক ব্যক্তিয়ে চিনিয়ে নাপায় বোলে কিমান ধুনীয়া মাছ। কি কি মাছ এইটো? বাহু মাছ এটা আৰু এটা চিলভা, ঠিকে আছে, মজা। বিহু সব দেউতাই লাহে লাহে মাছ বাছি আৰু এয়া সকলোৱে মিলি এসাঁজ খাম। আৰু এয়া চক কচু কচু শাক আৰু লগতে চেংমৰা চেংমৰা এয়া কচু। এইজনী আমাৰ ভাই বোৱাৰী মা, এই কিমান ধুনীয়াকৈ হাঁহি দিয়ে, এই কিমান ধুনীয়াকৈ হাঁহে। এইফালে হ'ল এয়া বিহয়েক আমাৰ মহা, আৰু এইফালে তই একদম দেখিছে নাই এইসোপা প্লাটুন চব এওৱা, চিনি পাইছে নহয় এইবিলাকক চব হিৰ'বিলাক ইয়াত কেৰাহী পাতি লৈ পেলানি টিপাখালত কি কৰি আছে চব দিলি টিপাখালতে বহি এয়া বনোৱা কোনোৱাত লাগি থকা হৈছে চব। এয়া এয়া চেংমৰা আৰু এইফালে মুৰ্গীয়ে উমনি লৈ আছে চক না, মানে ভাই বোৱাৰী সৰুবাৰী বৰ্তমান এতিয়া আমি এৰিলোঁ। এয়া চক না পথাৰ খুব সুন্দৰ এটা পৰিৱেশ এইফালে আছে, ইয়াতে টমটম থোৱা হৈছে হ'ব চক। এতিয়া ঘৰ মোৰা হ'লোঁ আৰু, পথাৰত ছাগলীয়ে কিমান মুকলিভাৱে মন খোলা হৈ চলি আছে চক, লগত আছে এটা ডাকোৱাল চক নাইটো। মই ফটো মৰা নাই, তামোলনি বাৰী চক না কি ধুনীয়া, ঠেং চেং দি ৰাখিছে ভাল লাগিছে বস্তুটো, হয় নহয়? এইফালে একদম মুকলি পথাৰ, গাঁৱলীয়া পৰিৱেশ, সুন্দৰ এটা পৰিৱেশ চক না। তামোল মানে এতিয়া ইয়াত কেৰকেটাটো কম নেকি? কেৰকেটাটো কম মানে ইয়াত হেৰি টাৱাৰ নাই সেইডোখৰ মোৰ, অঁ সেইটো আছে, সেইটো টাৱাৰ কামেই নাই। আঠিয়া কল মানে আমি ইয়াত কওঁ ভীমকল চক না,
সুন্দৰ পুখুৰী। এইটো টাৰ্ণিঙৰ পৰা মানে চিধা যাব নালাগে, বাওঁ চাইডত সোমাব লাগিব, গৈ আমি মেইন ৰোড ওলাম। কি মেডিকেল, মেডিকেল কাষত নহয় জানো হা গুটো? ছাগলী চক না টমটম গৈ আছে, মানে মই খোজকাঢ়ি আহি আছোঁ, বৰ্তমান মই খোজকাঢ়ি আহি আছোঁ হৰিভকত আৰু মই, মানে মই যামগৈ ঘৰলৈ হৰিভকত, যিহেতুকে চচুবাই আহিছে, বিহু বতৰৰ কথা থাকিম, থাকিব বিহু বতৰ, মানে চচুবাই ৰাখিছে, নাথাকিলেও নহ'ব, আৰু তেওঁ মোৰ দাদা এজন আহিছে, দাদাজনকো মই ৰাখিছোঁ এতিয়া, তাকে টমটম ড্ৰাইভাৰ হ'ব লাগিব মানে মই, দাদা যাবগৈ, মই এতিয়া যাবগৈ লাগিব, সেয়েহে চক এয়া এইটো ৰাস্তা এতিয়া তোমালোকৰ হেৰি কি আছিলে গাঁওখন নামটো? দেউৰী চুক, দেউৰী চুক, দেউৰী চুকৰ পৰা এতিয়া খোজকাঢ়ি ওলাই আছোঁ মেইন ৰোড, সৌৱা মেডিকেল ৰিণিকি ৰিণিকি যি লিখিছে চাওক, এইখনেই হ'ল চৰকাৰী, চৰকাৰী মেডিকেল নহয় জানো, অসম চৰকাৰ দেউৰী চুক পানী যোগান আঁচনি জন স্বাস্থ্য কাৰিকৰী বিভাগ বিশ্বনাথ চাৰিআলি। বাবলু আহি পালেহি, বাবলুৰ লগতে আকৌ মটৰচাইকেলত উঠি দিলোঁ, এইখন চক খুব সুন্দৰ ৰাস্তা আৰু গাঁৱলীয়া গাঁৱলীয়া আৰু এয়াই হ'ল মেডিকেল কলাবাৰী মডেল হস্পিটেল, কলাবাৰী মডেল হস্পিটেল, মডেল আৰু সেই হস্পিটেলৰ পাছফালেদি ডাঙৰ ৰাস্তা, এয়া পাই গ'লোহি মেইন ৰোড কলাবাৰী আদৰ্শ চিকিৎসা মহল। টম টম ড্ৰাইভৰ বা মজা, চল আছো টম টমৰ ড্ৰাইভৰ হৈ, চলো খুব সুন্দৰ এটা গান লগাই থৈছে, কোনে গাইছিলেও গানটো অনমোল নাজানো, গানটো শুনিছোঁ, কোনে গাইছিলে সেইটো কিন্তু আমিও নাজানো, ময়ো নাজানো, সেইটো কাৰণে গৈ আছোঁ এতিয়া ঘৰলৈ ৰ'দত। এতিয়া চক না এই কল লৈ আহিলোঁ, এই আমাৰ কলিয়াই পাছে পাছে আহি আছে, চক আহ ওলা ছাগলজনী, চক না মৰম লাগে, ভাল লাগে, যিহেতুকে জীৱ জন্তু গৰুৱাই মাতৃ আহি পাই গ'ল, ধুনীয়াকৈ কল খাই এতিয়া এটা পোৱালি আহিব আছে, ৰঙা পোৱালিটো বৰ্তমান ছাগলী পোৱালিটো বগাটো বান্ধিলোঁ, কোলাটো অনাই, কিন্তু ছাগলী পোৱালিটো ঘৰত নাছিলোঁ যে সেইটো কাৰণে গুচি গৈছিলে, কোলা পোৱালিটো বগা পোৱালিটো ঘৰতে আছে, এয়া মাতি আনিব বুলি কৈছে মালিকৰ ঘৰৰ পৰা, কল দেখুৱাই দেখুৱাই চক না, মানে কল খুৱাই দিলে অভ্যাস হৈ যাব, এইটো ক'তো থাকিব নোৱাৰে, মাত মতাৰ লগে লগে আহি যাব, সেইজনী আমাৰ আঙুলি আহি আছে, চক আঙুলি আহ আহ আহ, অঁ মানে মণিয়ে খেদিয়েহে আনিছেগৈ গৈ, সৰু আছক জানমণি মনুসকল, গৰু বান্ধি গৰু ছাগলী চব বান্ধিলোঁ, বান্ধি খুব ধুনীয়াকৈ এতিয়া মানে গৈছিলোঁ আজি ফুৰিবলৈ, যিহেতুকে আমাৰ এই সৰু ভাই আমাৰ কাষৰ মানুহঘৰ মোৰ ভাইটি বোৱাৰী ঘৰলৈ, আৰু এতিয়া আহি পালোঁ, গছো বান্ধিলোঁ, জানমণি নখত কিন্তু আছে কি এয়া নখ পালিচ, মোৰ আঙুলিত লগাই আছে, ভৰিত ভৰি আঙুলি লগাই আছে কি জেতুকা, জেতুকা বৌ বিহু দিনাই লগাম বুলি ক'লোঁ, নলগালে তুমি লাষ্ট বিহুত লগাই দিছোঁ আৰু, তুমি কৈ থাকিব যে তুমি ঠগিছা যে মোক, এই লগাই দিম লগাই দিম কওঁতো যদি নলগালে আৰু মই এতিয়া লাষ্টত হ'লেও লগাই দিছোঁ ন,
ভনীয়েকে ককায়েক লগাই দিব লাগে না, হয় না? লগাই দিলে বৰ দুখ বিষয় আৰু দেই। ঐ অকণ হেৰিকে লগাবি, বহল বহলকে লগাবা আঙুলি মূৰবিলাকত। নখটো লাগিলেই হ'ল আৰু।